বিজেপির ভোট ব্যাংক হব নতুন সাকরিয়াল নতুন সাকরিয়ালক বিজেপিয়ে ব্যবহার করিব ভোট ব্যাংক হিসাবে কথাখিনিক লৈ পূর্বানুমান হয়তো সকলোৱে কৰিছিল কিন্তু মুকলিকৈ এবাৰ বিজেপিৰ যুৱ মৰচাৰ ৰাজ্যিক সভাপতিয়ে কৈ দিছে ভোট বেংক হ'ব অসম চৰকাৰে নতুনকৈ নিযুক্তি দিয়া সকল ইমান লাখ লাখ টকা দিলেও মানুহে চাকৰি নাপাইছিলে কিন্তু আজিৰ দিনত সাধাৰণ ঘৰৰ বা দৰিদ্ৰ পৰিয়ালৰ এজন মধ্যবিত্ত শ্ৰেণীৰ লোকে ইমান নিকা নিযুক্তিৰে আজি চাকৰি পাবলৈ সক্ষম হৈছে নিজৰ যোগ্যতা দক্ষতাৰ ভিত্তিত চাকৰি পাবলৈ সক্ষম হৈছে সেইকাৰণে ডেফিনেটলি তেওঁলোক আমাৰ ভোট বেংক হ'ব তেওঁলোকে নিশ্চয় আমাৰ ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰিব 2024ৰ লোকসভা নিৰ্বাচনক লৈ সাজু হোৱা বিজেপি যুৱ মৰ্চাই এতিয়া শক্তিশালী কৰাত মনোনিৱেশ কৰিছে বুথ বাহিনী গুৰুত্ব দিছে ড্ৰাগছমুক্ত অসমত একে সময়তে বিজেপি যুৱ মৰ্চাই জিলাই জিলাই নিযুক্তি দিব শ্মশান বন্ধু এতিয়া আমি এখন শ্মশান বন্ধু বুলি আমি এটা কাৰ্যসূচী লৈছো যে প্ৰত্যেকটো ভাৰতীয় জনতা যুৱ মৰ্চাৰ প্ৰত্যেকটো 39খন জিলাৰ যিমানকেইটা মণ্ডল আছে 399টা যি মণ্ডল আছে সেই মণ্ডলত যেতিয়া এজন সাধাৰণ মানুহৰ ক্ষেত্ৰত মৃত্যু হয় বা তেওঁক যদি শ্মশানলৈ লৈ যাবলৈও তেওঁলোকৰ কোনো সা সুবিধা বা কোনো মানুহ তেতিয়া আমাৰ যুৱ মৰ্চাৰ কাৰ্যত সহযোগিতা আগবঢ়াব আৰু এইদৰে আমি সমাজত আমাৰ ভেটিটো শক্তিশালী কৰিবলৈ আমি চেষ্টা কৰিছোঁ আনহাতে বিজেপি যুৱ মৰ্চাৰ বিশ্বাস 2024ৰ লোকসভা নিৰ্বাচনত দলে যুৱ মৰ্চাৰ লোকক টিকেট দিব ভাৰতীয় জনতা পাৰ্টীৰ মূল শক্তিটো হৈছে যুৱ মৰ্চা আৰু সদায় আপোনালোকে দেখিছে যে ভাৰতীয় জনতা যুৱ মৰ্চাৰ নেতৃত্বৰে আখৰা সদায় আৰম্ভ হয় যদি আপোনালোকে পুৰঞ্জীও চায় পাষ্ট হিষ্ট্ৰীও চাই আপোনালোকে দেখিব কিন্তু ডেফিনেটলি আমাৰ এইটো ইচ্ছা আছে কিন্তু শীৰ্ষ নেতৃত্ববিদ্যাই সিদ্ধান্ত ল'ব আমাৰ যুৱ মৰ্চাৰ বা 24ৰ ইলেকশ্যনত কেৱল অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষতে যে আমাৰ যুৱ মৰ্চাৰ বা পাৰ্থিত্ব হয় সেইটো আমি বিচাৰোঁ আৰু দলে এইটো যি সিদ্ধান্ত ল'ব সেই সিদ্ধান্ততে আমি মানি ল'ম উল্লেখযোগ্য যে অসমত এই পৰ্যন্ত যুৱ মৰ্চাৰ পৰা আহি দুবাৰকৈ কেবিনেট মন্ত্ৰী হৈছে পৰিমল শুক্লবৈদ্য যুৱ মৰ্চাৰ আন এজন প্ৰাক্তন সভাপতি দিলীপ শইকীয়া বৰ্তমান ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক ইফালে যুৱ মৰ্চাৰ পৰা অহা নেতা জয়ন্ত কুমাৰ দাস দীপ্তু ৰঞ্জন শৰ্মা মৃগাংক বৰ্মনদী আছে টিকটৰ দৌৰত যোৰহাটৰ পৰা নাম চৰ্চাত আছে সিদ্ধাংক অংকুৰ বৰুৱাৰো ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট